Namaskar, ইন'ৰ লৈ স্বাগতম জনাইছো আৰু ষ্টুডিঅ'ত মই গীতাশ্ৰী গোস্বামী লৈছো মুহূৰ্তৰ এক বিশেষ খবৰ। অসমৰ সাজপাৰে বাৰুকৈয়ে আকৰ্ষিত কৰিলে বলিউডৰ কুইন কাংগনা ৰানাটক। অসমত বোৱা সেউজীয়া ৰঙৰ শাড়ী পিন্ধি সামাজিক মাধ্যমত প্ৰকাশ কৰিলে নিজৰ প্ৰতিক্ৰিয়া। আমি জনাইছো মুহূৰ্তত সবিশেষ তথ্য। অসমীয়া সাজপাৰে আকৰ্ষিত কৰিলে বলিউডৰ কুইন কাংগনা ৰানাটক। অসমীয়া সাজপাৰে মন মুহিলে বলিউডৰ কুইনক। অসমত বোৱা শাড়ী পিন্ধি ফেচবুকত পোষ্ট জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ। অসমৰ কপাহ কিমান আৰামদায়ক, ই পৃথিৱীৰ অন্যতম আশ্চৰ্য হোৱা উচিত, এই মন্তব্য অভিনেত্ৰীগৰাকীৰ। আমি জনাইছো মুহূৰ্তৰ এই বিশেষ খবৰটি। অসমীয়া সাজপাৰে মন মুহিলে বলিউডৰ কুইনৰ। তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি লিখে সামাজিক মাধ্যমত, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসমীয়া সাজপাৰক লৈ। তেওঁ লিখিছে, মই জনা নাছিলোঁ যে অসমীয়া বয়ন শিল্প ইমান আকৰ্ষণীয়। অসমীয়া সাজপাৰে আকৰ্ষিত কৰিলে বলিউডৰ কুইন কাংগনা ৰানাটক। অসমত বোৱা শাড়ী পিন্ধি ফেচবুক তথা ইনষ্টাগ্ৰামত পোষ্ট কৰিলে জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে। অসমৰ কপাহ কিমান আৰামদায়ক, ই পৃথিৱীৰ অন্যতম আশ্চৰ্য হোৱা উচিত বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বলিউডৰ কুইনগৰাকীয়ে। অসমীয়া সাজপাৰক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বলিউডৰ কুইন কাংগনা ৰানাটে। অসমৰ সাজপাৰে এতিয়া বাৰুকৈয়ে মুহিলে বলিউডৰ কুইন কাংগনা ৰানাটক। অসমত বোৱা সেউজীয়া ৰঙৰ শাড়ী পিন্ধি অতিশয় আনন্দিত হৈ পৰে অভিনেত্ৰীগৰাকী। অসমৰ সাজপাৰৰ প্ৰতি তেওঁৰ ইমানেই আকৰ্ষিত হয় যে সেউজীয়া ৰঙৰ এখন কপাহী শাড়ী পৰিধান কৰি তেওঁ ফেচবুকত প্ৰশংসাৰে উপচাই পেলায় অসমৰ বয়ন শিল্প। তেওঁ সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া ব্যক্ত কৰে যে মই নাজানিছিলোঁ যে অসমীয়া বয়ন শিল্প ইমান আকৰ্ষণীয়। মই অনুভৱ কৰোঁ যে ই কিমান ধুনীয়া, অসমীয়া কপাহ কিমান আৰামদায়ক, ই পৃথিৱীৰ অন্যতম আশ্চৰ্য হোৱা উচিত। উল্লেখ যে কাংগনা ৰানাটে অসমৰ সংস্কৃতি আৰু ঠাইবোৰক লৈ বহু প্ৰভাৱিত হৈ পৰা পৰিলক্ষিত হৈছে। উল্লেখ যে শ্বুটিঙৰ লোকেশ্যন চোৱাৰ পিছত অভিনেত্ৰীগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে। এই সাক্ষাৎকাৰৰ আলোকচিত্ৰ তেওঁ ইনষ্টাগ্ৰাম একাউণ্টতো শ্বেয়াৰ কৰিছে। কাংগনা ৰানাটে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিবলৈ সেউজীয়া ৰঙৰ অসমত বোৱা শাড়ীখন বাছনি কৰে, যিখন শাড়ীয়ে অভিনেত্ৰীগৰাকীক বৰ আকৰ্ষণীয় কৰি তুলিছিল। অভিনেত্ৰীগৰাকীয়ে শনিবাৰে মুখ্যমন্ত্ৰীগৰাকীক কাৰ্যালয়তে সাক্ষাৎ কৰে। উল্লেখ যে কাংগনা ৰানাটৰ আহিবলগীয়া ছবি এমাৰ্জেঞ্চিৰ শ্বুটিঙৰ বাবে অসমলৈ আহিছে বলিউডৰ কুইনগৰাকী আৰু তেওঁৰ লগতে আহিছে মণিকৰ্ণিকা ছবিৰ টীমটো। আমি জনাইছো মুহূৰ্তৰ এই বিশেষ খবৰটি। অসমীয়া সাজপাৰে এতিয়া বাৰুকৈয়ে আকৰ্ষিত কৰিলে বলিউডৰ কুইন কাংগনা ৰানাটক। অসমত বোৱা সেউজীয়া ৰঙৰ শাড়ী পিন্ধি সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বলিউডৰ কুইনগৰাকীয়ে। আমি জনাইছো মুহূৰ্তৰ এই বিশেষ খবৰটি। এতিয়া অসমীয়া সাজপাৰে বাৰুকৈয়ে মুহিলে বলিউডৰ কুইন কাংগনা ৰানাটক। তেওঁ সামাজিক মাধ্যমত প্ৰকাশ কৰিলে নিজৰ প্ৰতিক্ৰিয়া। তেওঁ প্ৰকাশ কৰে যে মই জনা নাছিলোঁ যে অসমীয়া বয়ন শিল্প ইমান আকৰ্ষণীয়। অসমীয়া সাজপাৰে এতিয়া আকৰ্ষিত কৰিছে বলিউডৰ কুইন কাংগনা ৰানাটক। অসমত বোৱা শাড়ী পিন্ধি ফেচবুকত পোষ্ট জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ। অসমৰ কপাহ ইমান আৰামদায়ক, ই পৃথিৱীৰ অন্যতম আশ্চৰ্য হোৱা উচিত, এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বলিউডৰ কুইন কাংগনা ৰানাটে। অসমত বোৱা সেউজীয়া ৰঙৰ শাড়ী পিন্ধি অতিশয় আনন্দিত হৈ পৰা পৰিলক্ষিত হয় বলিউডৰ কুইনগৰাকীক। অসমৰ সাজপাৰৰ প্ৰতি তেওঁ ইমানেই আকৰ্ষিত হয় যে সেউজীয়া ৰঙৰ এখন কপাহী শাড়ী পৰিধান কৰি তেওঁ সামাজিক মাধ্যমত প্ৰশংসাৰে উপচাই পেলায় অসমৰ বয়ন শিল্পক। তেওঁ সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া ব্যক্ত কৰে যে মই নাজানিছিলোঁ যে অসমীয়া বয়ন শিল্প ইমান আকৰ্ষণীয়। মই অনুভৱ কৰোঁ যে ই কিমান ধুনীয়া হ'ব পাৰে, অসমীয়া কপাহ কিমান আৰামদায়ক, ই পৃথিৱীৰ
অন্যতম আশ্চর্য হোৱা উচিত এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বলিউডৰ কুইনগৰাকীয়ে উল্লেখ যে কংগনা ৰানাউতে অসমৰ সংস্কৃতি তথা অসমৰ ঠাইবোৰক লৈ বহু প্ৰভাৱিত হৈ পৰা পৰিলক্ষিত হয় উল্লেখ যে তেওঁখন আহিবলগীয়া এখন ছবিৰ শ্বুটিঙৰ বাবে অসমলৈ আহিছে আৰু অসমত শ্বুটিঙৰ লোকেশ্যন চোৱাৰ পাছত অভিনেত্ৰীগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো সাক্ষাৎ কৰে আৰু এই সাক্ষাৎকাৰৰ আলোকচিত্ৰ তেওঁ সামাজিক মাধ্যমতো প্ৰকাশ কৰিছে কংগনা ৰানাউতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিবলৈ এই সেউজীয়া ৰঙৰ শাৰীখন বাছনি কৰি লয় আৰু এই সেউজীয়া ৰঙৰ শাৰীখন পৰিধান কৰিয়েই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে বলিউডৰ কুইন কংগনা ৰানাউতে আৰু যিখন শাৰী পৰিধান কৰিছিল কংগনা ৰানাউতে সেই শাৰীখনেৰে অভিনেত্ৰীগৰাকীক বৰ আকৰ্ষণীয় কৰি তুলিছিল আৰু অভিনেত্ৰীগৰাকীয়ে শনিবাৰে মুখ্যমন্ত্ৰীগৰাকীক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়তে সাক্ষাৎ কৰে উল্লেখ যে কংগনা ৰানাউতৰ আহিবলগীয়া ছবি এমাৰজেঞ্চিৰ শ্বুটিঙৰ বাবে অসমলৈ আহিছে বলিউডৰ কুইনগৰাকী আৰু তেওঁৰ লগতে আহিছে মণিকৰ্ণিকা ছবিৰ টীমটোও আমি জনাইছোঁ মুহূৰ্তত এই বিশেষ খবৰ এতিয়া অসমীয়া সাজপাৰে আকৰ্ষিত কৰিলে বলিউডৰ কুইন কংগনা ৰানাউত অসমত বোৱা শাৰী পিন্ধি ফেচবুকত পোষ্ট জনপ্ৰিয় অভিনেত্ৰীগৰাকী অসমৰ কপাহ কিমান আৰামদায়ক ই পৃথিৱীৰ অন্যতম আশ্চৰ্য হোৱা উচিত এনেদৰে সামাজিক মাধ্যমত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বলিউডৰ কুইনগৰাকীয়ে অসমীয়া সাজপাৰৰ প্ৰতি বলিউডৰ কুইনগৰাকী ইমানেই আকৰ্ষিত হৈ পৰে যে অসমত বোৱা সেউজীয়া ৰঙৰ এখন শাৰী পিন্ধি তেওঁ ফেচবুকত তথা ইনষ্টাগ্ৰামত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি লিখে যে মই জনা নাছিলোঁ যে অসমীয়া বয়ন শিল্প ইমান আকৰ্ষণীয় ই পৃথিৱীৰ অন্যতম আশ্চৰ্য হোৱা উচিত বুলি নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে বলিউডৰ কুইন কংগনা ৰানাউতে